নমস্কাৰ গুড মৰ্ণিং এইটিনৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছোঁ খবৰৰ মাজলৈ আজি জাগিৰোডত ভাৰ্চুৱেলী ছেমি কণ্ডাক্টৰ প্ৰকল্প আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাতাইছ হাজাৰ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্প আধাৰশিলা অনুষ্ঠানত সমবেত হ'ব বিছ হাজাৰৰো অধিক লোক পুৱা ন বজাত প্ৰকল্পস্থলীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তাৰপিছতে প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেলী আধাৰশিলা স্থাপন কৰিব দেশৰ অন্যতম সৰ্ববৃহৎ প্ৰকল্প প্ৰকল্পস্থলীত ব্যাপক প্ৰস্তুতি চলাইছে মৰিগাঁও জিলা প্ৰশাসনে টাটা গ্ৰুপৰ এই বৃহৎ বিনিয়োগ অসমৰ ইতিহাসত হ'ব সৰ্ববৃহৎ ব্যক্তিগত খণ্ডৰ বিনিয়োগ আজি বিশাল জনসভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়েও আজি জাগৱত ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন হ'ব আজি ন বজাত স্থাপন হ'ব জাগিৰোডত ছেমি কণ্ডাক্টৰ প্ৰকল্প আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাতাইছ হাজাৰ কোটি টকা ব্যায় সাপেক্ষে নিৰ্মাণ হ'ব এই ছেমি কণ্ডাক্টৰ প্ৰকল্প আধাৰশিলা অনুষ্ঠানত সমবেত হ'ব বিছ হাজাৰৰো অধিক লোকে পুৱা ন বজাত প্ৰকল্পস্থলীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তাৰপিছতেই প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেলী আধাৰশিলা স্থাপন কৰিব দেশৰ অন্যতম সৰ্ববৃহৎ এই প্ৰকল্প প্ৰকল্পস্থলীত ব্যাপক প্ৰস্তুতি চলাইছে ইতিমধ্যে মৰিগাঁও জিলা প্ৰশাসনে টাটা গ্ৰুপৰ এই বৃহৎ বিনিয়োগ হব অসমৰ ইতিহাসত সৰ্ববৃহৎ ব্যক্তিগত খণ্ডৰ বিনিয়োগ অৱশেষত বহু বিতৰ্ক আৰু জল্পনা কল্পনাৰ পিছত কংগ্ৰেছে ঘোষণা কৰিলে অসমৰ প্ৰাৰ্থীৰ নাম বাৰটা সমষ্টিত কংগ্ৰেছে প্ৰকাশ কৰিলে প্ৰাৰ্থীৰ নাম অৱশ্যে লখিমপুৰ আৰু ডিব্ৰুগড়ত এতিয়াও ঘোষণা কৰা হোৱা নাই প্ৰাৰ্থী গৌৰৱ গগৈক যোৰহাট সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ঘোষণা কৰা হৈছে শোণিতপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেই নগাঁৱত প্ৰদ্যুৎ বৰদলৈ কাজিৰঙাত ৰজলীনা তিৰ্কী কোকৰাঝাৰত গৰ্জন মুছাহাৰী বৰপেটাত হৈছে দীপ বায়ন গুৱাহাটীত মীৰা বৰঠাকুৰক কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছে আৰু কৰিমগঞ্জত প্ৰাৰ্থিত্ব দিয়া হৈছে হাফিজ ৰছিদ চৌধুৰীক শিলচৰত সূৰ্যকান্ত চৰকাৰক প্ৰাৰ্থিত্ব ডিফুত দিয়া হৈছে জয়ৰাম ইংলেক দৰং উদালগুৰিত মাধৱ ৰাজবংগে কৰিব প্ৰতিদ্বন্দ্বিতা আছাম কোকৰাঝাৰ এছ টি গজেন মাছাৰী আছাম ধুবুৰী হুছেইন आसाम बरपेटा दी बयान आसाम दरंग उदलगुरी माधव राजवंशी आसाम गहोटी श्रीमती मीरा बथुक गोस्वामी आसाम दिहू जोयराम इंग्लिंग आसाम करीमगंज हाफिज रशीद अहमद चौधरी आसाम सिल्चर सूर्य कांत सरकार आसाम नागौल प्रत्युत बरदोली आसाम गजरिंगा श्रीमती रोसलीना टर्की आसाम सोनीपुर प्रेमलाल गंचू आसाम जोरहट गौरव गोगोई इतिम्य कंग्रेस पार्टी तालिका প্রকাশ পালে আর যাট হৈছে গৌরব গগৈক ধুবুৰীত রখিবুল হুসেন দিয়া হয়েছে প্রার্থিত্ব নগাঁওয়ার প্রদ্যুৎ বরদলে প্রার্থিত্ব লাভ করেছে কাজিরা ৰজলিনা তি কাজির দিয়া হয়েছে রোজলীনা আৰু আর ডিফুরপরা জয়রাম ইংলেঙে প্রার্থিত্ব লাভ করেছে গুয়াহীত মীরা ঠাকুর করিমগঞ্জ হাফিজ রশিদ আহমেদ চৌধুরী শিলচরের সূর্যকান্ত সরকার কংগ্রেস প্রার্থী তালিকা ঘোষণা করা এই কলে লার্থিত্ব কোকরাঝারা গর্জন মূষাহারি দীপ বায়ানে প্রার্থিত্ব লাভ করেছে प्रेमलाल गंजूल नहीं मैं अपने कांग्रेस दल के नेतृत्व के प्रति आभार प्रकट करता हूं एक बहुत बड़ी जिम्मेवारी उन्होंने मेरे कंधों पर सौंपी है और इस जिम्मेवारी के प्रति पूरे जोर और शोर से हम चुनावी मैदान में हम उतरेंगे और जीतेंगे ইয়ে মই খুচ হওঁ কি আমি আৰু প্ৰাৰ্থিত্ব গৌৰৱ গগৈ আৰু মই মোৰ দলৰ প্ৰতি চিৰ কৃতজ্ঞ অসমৰ মুখ্যমন্ত্ৰীয়ে বিভিন্ন সময়ত উদ্ধত মন্তব্য কৰে যিসমূহ মন্তব্য অৰ্থ বুজি নাপায় সাধাৰণ ৰাইজে জনসাধাৰণৰ ওচৰলৈ আমি যাম আৰু আমাৰ আশা আমি নিশ্চয় জয়ী হম সুৰেশ বৰা বেলেগ স্কুলৰ পৰা আহ অস্ত্ৰসম্ভাৰ প্ৰদৰ্শন কৰি মানুহক ভীতিগ্ৰস্ত কৰি অহা মানুহ ৰাজনীতিত সেই বিড়ম্বনা তেওঁ দেখুৱাব নোৱাৰে বুলি কটাক্ষ কৰে সাংসদ প্ৰদ্যুৎ বৰদলৈ বিজেপিৰ ৰাজনীতিয়ে কংগ্ৰেছৰ একো ক্ষতি কৰিব নোৱাৰে এনেদৰে মন্তব্য কৰে প্ৰদ্যুৎ বৰদলৈ অসীম দত্তৰ এক বিশেষ প্ৰতিবেদন এই মুহূৰ্তত মই প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াৰ সৈতে উপস্থিত আছো দাদা প্ৰথমে আপোনাক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু আপুনি পুনৰবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিম কি ক'ব নহয় মই মোৰ দলৰ নেতৃত্বৰ প্ৰতি আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি শ্ৰীমল্লিকাৰ্জুন খাৰ্গেই আমার কংগ্রেস পার্লিয়ামেটারি কমিটির চেয়ারপার্সন শ্রীমতী সোনিয়া গান্ধী ডরিয়ানী আমার নেতা ৰাহুল গান্ধী ডরিয়া আর আমার কংগ্রেস জেল সেক্রেটারি শ্রী কেসি বেণুগোপাল আমার জেনেল সেক্রেটারি তত্ত্বাবধায়ক শ্রী জিতেন্দ্র সিং ডাঙরিয়া প্রদেশ কংগ্রেস কমিটির সভাপতি শ্রী ভূপেন বরা আমার কংগ্রেস বিধায়িনী দল দলপতি দেবব্রত শইকা প্রমুখে আমার মূল সতীর্থ সকল মূল সহকর্মী সকলকে মানে ধন্যবাদ জানাইছো যে মোক পুনৰবাৰ কংগ্রেস দলের প্রার্থী হিসাবে আকৌ নির্বাচন অবতীর্ণ হবেন মনোনীত করেছে তার মানে ওষর কৃতজ্ঞ আর এটা সকলকে আমি আকৌ এই নির্বাচন অবতীর্ণ হম আর আমার যিবিলাক আধৰুৱা কাম আছে আমাৰ কৰিবলগীয়া যিবিলাক কাম আছে আৰু অসমৰ ৰাইজৰ কণ্ঠস্বৰ হৈ অসমৰ ৰাইজৰ অশা আশা আকাংক্ষাক প্ৰতিফলন কৰিবৰ কাৰণে আমি নিশ্চয় অহুপুৰুষাস্থ কৰিম যিহেতু ইতিমধ্যে যি যিখন তালিকা সেই তালিকাখনত দেখিবলৈ পোৱা গৈছে গুৱাহাটী লোকসভা সমষ্টিৰ কথাও যদি চাওঁ মীৰা বৰঠাকুৰক প্ৰাৰ্থিত্ব দিয়া হৈছে কিন্তু এতিয়া কথাটো হৈছে যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন সময়ত বিভিন্ন সভা সমিতিত যেতিয়া সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য প্ৰদান কৰে তেতিয়া তেওঁ কয় যে এঘাৰটা সমষ্টিত তেওঁলোকে তেওঁলোকৰ জয়টো নিশ্চিত বাকী তিনিটা সমষ্টিত কোনোবাই যদি খেলিব বিচাৰে খেলিব পাৰে কিন্তু এঘাৰটা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী জয় হোৱাটো নিশ্চিত তেনেদৰে তেওঁ বিভিন্ন সময়ত বিভিন্ন মন্তব্য চাওক অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেলেগ বেলেগ সময়ত বিভিন্ন ধৰণৰ উদ্ভৱ মন্তব্যও কৰে আৰু কিছুমান এনেকুৱা ধৰণৰ মন্তব্য কৰে সেই মন্তব্যৰ তেওঁ তাৰ অৰ্থ কি অসমৰ ৰাইজেও কেতিয়াবা বুজি নাপায় হয়তো তেওঁৰ হাতত এনেকুৱা ধৰণৰ কৃতিপ আছে কৌশল আছে হয়তো এনেকুৱা ধৰণৰ ই ভি এম আছে যে তেওঁ গম পাই থাকে যে এইটো ই ভি এমত এনেকুৱা ভোটেই আহিব গতিকে তেনেকুৱা ধৰণৰ কাম কাজ কৰাত তেওঁটো সিদ্ধস্ত বুলি চবেই জানে গতিকে সেইটো কথা লৈ পেলাই আমি আচলতে মূৰ ঘুমোৱা নাই কাৰণ আমি জানো আমি সাধাৰণ ৰাইজৰ বুদ্ধি বিবেচনাৰ ওপৰত আমাৰ ভীষণ আস্থা আছে আৰু কংগ্ৰেছ দলে যোগ্য ব্যক্তিক বাচি বাচি অসমৰ গোটেইকেইটা সংসদীয় এলেকাত প্ৰাৰ্থিত্ব দিছে আমাৰ বিশ্বাস যে জনসাধাৰণৰ ওচৰলৈ যাম আমি আৰু জনসাধাৰণেও আমাৰ ওপৰত আমাৰ ওপৰত আশীৰ্বাদ আমাক আশীৰ্বাদ কৰি পেলাই আমাক নিশ্চয় তেওঁলোকে আমাৰ প্ৰতি আমাৰ আমাৰ অনুকূলে তেওঁ অসমৰ জনসাধাৰণে তেওঁলোকৰ সমৰ্থন দিব ইফালে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব পৰাই উৎফুল্লিত হৈ পৰিছে ৰজনীনা তিৰ্কী গোলাঘাটত উপস্থিত হৈ সমষ্টিত জয়ী হ'ব বুলি জনালে ৰজনলীনাই সৰু পথাৰৰ প্ৰাক্তন বিধায়িকা হৈছে ৰজনলীনা তিৰ্কী কাজিৰঙা সমষ্টিত বিজেপিৰ কামাখ্যা প্ৰসাদ তাছাৰে সন্মুখ সমূহ সময়ত নামিবলৈ সাজু হৈছে ৰজলীনা চাহ জনগোষ্ঠীৰ ভোটৰ সিংহভাগ পোৱা প্ৰাৰ্থীয়ে শেষ আহি মাৰিব এইবাৰ কাজিৰঙাত নিৰ্বাচন আহিলে প্ৰতিনিধিটো বিভিন্ন ৰাজনৈতিক দলৰ থাকিবই তো তেওঁলোকে যদি তেনেকুৱা ভাবিছে এইটো তেওঁলোকৰ বিষয় কথা এইটোত মই একো ক'বলগীয়া তেনেকৈ নাথাকে কিন্তু উন্নয়নটো যদি চাবলৈ যায় উন্নয়ন কোন দিশত হ'ব লাগিছিলে আজি জনগণে সকাহ পাব লাগিছিল মূল্যবৃদ্ধিত জৰ্জৰিত কৰিছে সংস্থাপনত আমি যুৱকসকলে পিছ পৰি আছোঁ আমি বিভিন্ন সাংবাদিক মাধ্যমত আমি দেখিছোঁ মাত মাতিবলৈ গ'লে আজি বহুত জেললৈ গৈছে বহুতো চাকৰি গৈছে বা বিভিন্ন দিশতে আমি আজি দেখি আহিছে কথাবিলাক কাৰণ ৰাইজো দেখি আহিছে এনেকে ধৰণেতো চলা উচিত নহয় সেইকাৰণে আজি আমাৰ সংবিধানে কয় যে সকলোৰে সহমৰ্যদা আছে সকলো মাত মাতাৰ স্বাধীনতা আছে কিন্তু এই বিজেপি চৰকাৰে এই পাক স্বাধীনতো সৰ্ব কৰিছে আৰু গণতন্ত্ৰ শেষ কৰিবলৈ গৈ আছে এই লোকসভা নিৰ্বাচনটো আজি এই সংবিধান আৰু আমাৰ গণতন্ত্ৰক ৰক্ষা কৰিবলৈ আৰু অসমৰ জনগণৰ লগতে ভাৰতবৰ্ষৰ জনগনক এৰ জিকাবলৈ কাৰণে আৰু মানে সকাহ দিবলৈ কাৰণে এই নিৰ্বাচনটো হব সমাগত লোকসভা নিৰ্বাচনক লৈ নিউজ এইটিন নেটৱৰ্কে কৰিছে দেশৰ সৰ্ববৃহৎ অপিনিয়ন পল একৈছখন ৰাজ্যৰ পাঁচশ ওঠৰটা সমষ্টি সামৰি কৰা হৈছে এই অপিনিয়ন পল দেশবাসীৰ ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ আজি সন্ধিয়া ছয় বজাৰ পৰা চাওক নিউজ এটিনৰ মেঘা অপিনিয়ন প'ল পোনপটীয়াকৈ লাইভ আহিছোঁ পৰৱৰ্তী খবৰলৈ কংগ্ৰেছৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা প্ৰকাশৰ পাছত বিধায়ক ৰফিকুল ইছলামৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছে ষোল্লটা দল সংগঠনক লৈ ওৱান টু ওৱান প্ৰাৰ্থী দিম বুলি কোৱা কথা নাৰাখিলে বুলি কৈছে মন্তব্য কংগ্ৰেছৰ সহযোগী দলসমূহৰ কাৰণে কোনো আসন এৰি নিদিলে বুলিও কট্যক্ষ কৰিছে ৰফিকুল ইছলামে এঘাৰখন আসনৰ বাবে কংগ্ৰেছৰ শুভেচ্ছা থাকিল বাকী তিনিটা সমষ্টি আমি যুঁজিম আৰু জিকিম ধুবুৰীত ৰফিক ৰকিবুল হুছেইনক বিপুল ভূটত আমি হৰোৱাম বুলিও কয় এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামে বৰৰুদ্দিন আজমলে বহু কাম কৰিছে ধুবুৰীত পোন্ধৰ বছৰে ৰখিবুল হুছেনে মন্ত্ৰী হৈ থাকিও সংখ্যালঘু ৰাইজৰ কাৰণে একো কামেই নকৰিলে নগাঁও সমষ্টিত ৰখিবুলৰ কথা নৰজিল প্ৰদ্যুৎ বৰদলৈ টিকেট পালে তেওঁলোকৰ দলৰ কথাত আমি মাত নামাতো কিন্তু আমিনুল ইছলাম জয়ী হ'ব নগাঁও সমষ্টিত কংগ্ৰেছেতো আপোনাৰ ষোল্লটা দল সংগঠন লৈ ইমান দিন তেখেতসকলে ওৱান টু ওৱান কেণ্ডিডেট দিব বুলি কৈ আছিল এতিয়া আমি লক্ষ্য কৰিছোঁ যে একফালৰ পৰা কংগ্ৰেছে সব আসন ঘোষণা কৰিছে যে তৃণমূলৰ কাৰণে কি ৰাখিলে এইটোতো স্পষ্ট নাই স্পষ্ট হৈছে যে তৃণমূল কওক আম আদমী পাৰ্টি কওক বা আৰু চি পি আই এম চি পি আই এই দল সংগঠনবিলাকৰ কাৰণে কংগ্ৰেছে কোনো আসন এৰি দিয়া নাই ত' ইমান দিন ভূপেন বৰা ডাঙৰীয়াই যিটো কৈ আছিল যে তেখেতসকলে বিজেপিৰ বিৰুদ্ধে ওৱান টু ওৱান কেণ্ডিডেট দিব সেই কামটো তেখেতসকলে কৰিব নোৱাৰিলে ভূপেন বৰা এইটো ভেকভাৱনা এইটো তেখেতে নিজে এতিয়া ধৰা পৰিল আৰু যে ইমান দিন তেখেতৰ এই নাটকখন হৈ নুঠিল যিয়ে নহওক শেহতীয়াকৈ তেখেতসকলে একফালৰ পৰা চব কেণ্ডিডেট ঘোষণা কৰিছে এঘাৰখন আসনৰ কাৰণে তেখেতসকলৰ প্ৰতি শুভেচ্ছা থাকিল আৰু তিনিখন আসনত যিহেতু আমি যুঁজিম আৰু শক্তিশালীভাৱে আমি যুঁজিম এই তিনিখন আসন ধুবুৰী কৰিমগঞ্জ আৰু নগাঁও এই তিনিখন আসনত আমি বিজেপি আৰু কংগ্ৰেছ এই দুই এটা দলৰ কেণ্ডিডেটক বহুত বদৰ ব্যৱধানত আমি পৰাভূত কৰিম ইনশ্বলা কংগ্ৰেছৰ টিকেট পাই উৎফলিত হৈ পৰিছে জয়ৰাম ইংলেং ডিফুৱা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব জয়ৰাম ইংলেং বিৰোধীক দুৰ্বল বুলি নাভাবে বুলিও সাংবাদিকৰ আগত মন্তব্য কৰে জয়ৰাম ইংলেগে কংগ্ৰেছ চৰকাৰ আহিলে পাহাৰীয়া জিলাৰ সমস্যা সমাধান কৰিব বুলি ৰাহুল গান্ধীয়ে দিয়া আশ্বাসৰ কথা দোহাৰিলে জয়ৰাম ইংলেগে বিজেপিৰ আঁচনিবোৰ কেইজনমান মুছলিমেও লোকেহে পোৱা বুলি অভিযোগ কৰে ইংলেঙে বিজেপি চৰকাৰ দিনত বহু মানুহ কষ্টত আছে কষ্টত থকা মানুহে এইবাৰ চৰকাৰৰ পৰিৱৰ্তন কৰিব বিচাৰে বুলিও নিশ্চিত মন্তব্য কৰে জয়ৰামিন মানুহৰ অৱস্থা একেবাৰে বেয়া দোকান পোহাৰ চলোৱা মানুহখিনিও বেপাৰীখিনিৰ অৱস্থা বেয়া টেক্সৰ মানে যিটো উৎপাত তাৰপিছতে আকৌ এই মাটি খাগনা এইবিলাক চব বঢ়াই দিছে মানুহ বহুত কষ্ট পাইছে পৰিৱৰ্তন ইয়াৰ পৰা নিষ্ঠাৰ বিচাৰিছোঁ পৰিৱৰ্তন বিচাৰিছোঁ গতিকে এইটো প্ৰথমতে মই এই ৰাজ্যিক নেতৃত্ব বিশেষকৈ ৰাজ্যিক সভাপতি ভূপেন বৰাজী লগতে এ আই চি চি সভাপতি মল্লিকাৰ্জুন খাৰ্গেজী আৰু ৰাহুল গান্ধীজীয়ে আদি কৰি সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক টিকেটটো দিয়াৰ বাবে আৰু ইয়াত জিকিবলৈ হ'লে আমি কি কি কৰিব লাগিব ইতিমধ্যে মই ফিল্ডতে আছোঁ লাগি আছোঁ বিৰোধী যদিও কমজ'ৰ কোনোবাই ক'ব খোজে মই কেতিয়াও কমজ'ৰ বুলি চিন্তা কৰা নাই তেওঁলোক শক্তিশালী বুলিয়েই মই ধৰি লওঁ আৰু সেইমতে আমি কামত আগবাঢ়িছোঁ আমাৰ প্লেনিংমতে যিখিনি আগবঢ়া হৈছে খুব ধুনীয়াকৈ আগবাঢ়িছে হয়তো টকা পইচা তেওঁলোকৰ বেছি হ'ব আমাৰ তেনেকুৱা চ'ৰ্চো নাই গতিকে যি মানে অলপকৈ হ'লেও যি আমাৰ চৰ্চ আছে সেইমতে আমি যুঁজ দিম আৰু মানুহৰ যিটো অভাৱ অভিযোগ মানুহবিলাকৰ যি কষ্ট যি হৈ আছে গোটেইখিনি চাই পেলাই আৰু তেওঁলোকৰ বডি লেংগুৱেজবোৰ ইতিমধ্যে মই চাইছোঁ যে কংগ্ৰেছ জিকাটো নিশ্চিত ধুবুৰীত ভাড়াঘৰ লৈ বদৰদিন আজমলক হুংকাৰ ৰকিবুল বিজেপি হৰুৱাব লাগিব হিমন্ত বিশ্ব শৰ্মাই অসম গণ পৰিষদক ধ্বংস কৰা বুলি আঁতৰাব হলে আজি ধুবুৰীবাসী ৰাইজে অনুভৱ কৰিছে যে বদৰদিন আজমল ডাঙৰীয়াক আমি এম পিৰ পৰা আঁতৰাব লাগিব আৰু বদৰদীল আজমল ডাঙৰীয়া এম পি পা আঠৰ লগে লগে ইউ ডি এফ দলটো নাইকিয়া হব আৰু পৰৱৰ্তী সময়ত অসমত এটা কথা তেওঁলোকে ভাবিছে যে যদি বদৰদিল আজমলৰ ইউ ডি এফ নাথাকে তেতিয়াহ'লে কোনো ক্ষেত্ৰতে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হব নোৱাৰে তেওঁৰ তিনিবাৰকৈ ইয়াত সংসদ তেওঁ বাঘ ভালুক মই মানুহৰ লগতহে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আমি আহিছো এতিয়ালৈকে আনুষ্ঠানিকভাৱে আমাৰ ঘোষণা হোৱাই নাই কাক প্ৰাৰ্থিত্ব দিয়ে সেইটো কথা আমাৰ কোনো ঠিকেই হোৱা নাই এতিয়াই তেওঁ বাঘ খাব বাঘৰ লগত আমি কোনো ধৰণৰ মানুহৰ হব যি ধৰণৰ কথা বতৰা কয় বাঘ কেতিয়াবা কয় ছাগলী কেতিয়াবা কয় চুবাই খাম মুছলমান মানুহ বিলাকে বেছি চোৰ ডকাই এই কথাবিলাকৰ উত্তৰ মানুহ যিবিলাক লাঞ্চিত অপমানিত হৈছে এইবিলাক ভোটৰ আকাৰ লৈছে ৰাইজে এই সময়টোত বা বাট চাই আছিলে এই সময়টোতে ভোটৰ আকাশৰ যোগেদি ৰায় দিব বুলি আপোনালোকেও

সংসদত দেখিবলৈ পাব অনাগত দিনত মই জইন কৰিছোঁ মই জইন কৰি এপ্লাই কৰিছোঁ মই এপ্লাই কৰাৰ পিছত আজি মোক টিকেট প্ৰদান কৰিছে তেওঁলোকে মোৰ এটা উদ্দেশ্য যে পাৰ্লামেণ্ট মই কি কাৰণে যাম পাৰ্লামেণ্টৰ ফাংচনটো কি এই কথা মই আগত এম পি পাৰফৰ্মেঞ্চ মই চাইছো দুৰ্ভাগ্যবছতো অসমক দীনেশ গোস্বামী আছিল ভাল এটা হেৰি কৰিছিলে আগৰ দুশীল মানুহৰ বলিষ্ঠভাৱে কাম কৰিছিল কিন্তু মেজৰিটি আমি দেখা পাইছোঁ যে অসমক তেওঁলোকৰ পাৰফৰ্মেঞ্চটো খুব মানে দুখ লগা পাৰফৰ্মেঞ্চ সেইটো আছে অসমৰ সমস্যাবোৰ তেওঁলোকে বলিষ্ঠভাৱে কিন্তু তাতে মতে হেৰি কৰিব পৰা নাই যাৰ কাৰণে আগতে তেওঁলোকে আগত যিবোৰ গভমেণ্ট আছে তেওঁলোকে একো আনিব পৰা নাই অসমৰ কাৰণে আৰু বৰ্তমানে যিটো গভমেণ্ট হৈছে যি গভমেণ্টে সদায় খালী কমিউনেল লাইনত থাকে সেইটো ক'কি থাকে হিন্দু মুছলমান ক'লি থাকে এই গভমেণ্টে গণতন্ত্ৰ বিপন্ন সংবিধান বিপন্ন ছেকুলাৰিজিম ধৰ্ম নিৰপেক্ষতা বিপন্ন গতিকে মই ভাবোঁ যে এই গোটেই বস্তুটো যদি আমি মানুহক সন্মুখত লৈ যাওঁ আৰু মানুহক মই বিশ্বাস কৰা দিব পাৰোঁ মই আশা কৰোঁ

আৰু মই ভাবো যেহেতু পার্লামেন্ট আমাৰ কিছুমান ইস্যুজ আছে বর্তমানে বিশেষ করে বাসিক ধর্মীয় সংখ্যালঘু নাগরিকত্ব ব্যাপার ফৰেনাকছ বেপাক ডি ভডাকৰ বেপাৰ ডিটেনশ্যনৰ বেপাৰ যিটো আছে এই গোটেই বস্তু বৰ্ডাক ডিছপিউট যিটো আছে আজি বাংলাদেশ ইয়াত চিনাক্ত কৰিছে ক'ত যাব কোনো এগ্ৰিমেণ্ট নাই বাংলাদেশৰ লগত মানুহবোৰ যাব ক'ত ডিটেনশ্যন কিমান দিন থাকিব হিউমেন ৰাইটছ ভাইলেচন হৈ আছে এই গোটেই বস্তুবোৰ চেণ্টাৰৰ লগত ৰিলেশ্যন ফাণ্ডামেণ্টৰ লগত ৰিলেশ্যন ত' মই যিহেতু আইনৰ লগত জড়িত ত' মই ভাবোঁ বেলেগতকৈ মই অলপ সুবিধাত মই থাকিম যিহেতু মই আইনৰ লগত জড়িত আছোঁ এই ইছ্যু যিবোৰ আছে এইটো সম্পূৰ্ণ আইনৰ লগত জড়িত ইছ্যু এই ফৰেনাৰ্ছ ইছ্যু হওক চেণ্ট্ৰেল গভেটৰ লগত চিটিজেনশ্বিপ গতিকে মই ভাবো যে মই বেলেগতকৈ অলপ এটা বেটাক ফুটিঙত থাকিম মই হওঁ বেলেগ উকিল পাৰ্লামেণ্ট হয় তেনেহ'লে তেওঁৰ পজিশ্যনটো বেলেগতকৈ সুকীয়া থাকিব তো মই ভাবোঁ মই সুকীয়া থাকিব ছেকেণ্ড কথাটো হ'ল ইছুজ যিটো আছে এটা হ'ল তো আইনী এটা হ'ল সামাজিক আৰু এটা হ'ল নৰ্মেলি ইকনমিক যিটো থাকে সামাজিক বেপাৰ যিটো হৈছে যে আমাৰ বগা কিবা বা অসমৰ যিটো আছে সেইটো পাৰ্লামেণ্ট মই অসমৰ এম পি হ'ম হা ইলেক্টেড মই সিহঁতৰ হ'ম কিন্তু যদি মই ইলেক্টেড হও তাহলে মই গোটেই অসম খান মই কাজবাড়ি ইন এডিশনাল মই বগাক বলি বগাক বলি কিছু মান আছে যেমন মই কইছো রেল লাইন এটা কথা কইছো এটু সেন্ট্রাল লগত ইলেকশন হাই লাকা নে পাকন রেল লাইন ডাইরেক্ট কোন রেল লাইন নাই গোহাটিত ইমান বছর হই গলি ইমান উন্নতি হই আছে কমিউনিকেশন কই আছে রেল কইছে কমিউনিকেশন কইছে রাস্তাঘাট কইছে কিন্তু এটা এতিয়ালি একটা ট্রেন তার পাওয়া নাই গতিকে এটু মত ফার্স্ট এন্ড ফরমোস্ট এটু হবো সমাগত লোকসভা নিৰ্বাচনক লৈ নিউজ এইট্টিন নেটৱৰ্কে দেশৰ সৰ্ববৃহৎ অপিনিয়ন প'ল অনুষ্ঠিত কৰিব একৈছখন ৰাজ্যৰ পাঁচশ ওঠৰটা সমষ্টি সামৰি কৰা হৈছে এই অপিনিয়ন প'ল দেশবাসীৰ ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ আজি সন্ধিয়া ছয় বজাৰ পৰা চাওক নিউজ এইট্টিন মেগা অপিনিয়ন প'ল লাইভ আৰু সময় হৈছে এতিয়া এটা বিৰতি Watch PM Modi share his thoughts on India's emergence as a global power at this year's Rising Bharat Summit. Dream Sports presents News18 Rising Bharat Summit in partnership with Hindustan Times, 19th and 20th March. বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাই থানা মালা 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 হা হা নমস্কাৰ প্ৰিয়দৰ্শক আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰথমতে আপোনালোকক দেখুৱাইছো মোৰ সৈতে এগৰাকী বাইদেউ আছে তাইৰ আহোম জনগোষ্ঠীৰ এযোৰ সাজ তেওঁ পৰিধান কৰি আছে এই সাজযোৰৰ কোনটো কি নাম আপোনালোকক আজিৰ দিনটোত জনোৱাৰ চেষ্টা কৰিম আৰু মোৰ সৈতে কাষত আছে লোক সংস্কৃতিৰ সাধক দেৱজ্যোতি ফুকন বাইদেউ প্ৰথমতে বাইদেউ আপোনাক আজিৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো মোৰ ফালৰ পৰা নমস্কাৰ স্মৰক জনাইছো আৰু আপুনি যিহেতু খুব সুন্দৰকৈ টাইৰ আহোম জনগোষ্ঠীৰ পোচাকযোৰ পৰিধান কৰি আছে আপোনাৰ পৰা এই মুহূৰ্তত কোনটোৰ কি নাম আপোনাৰ পৰা মই জানিব বিচাৰিম নিশ্চয় আমাৰ টাই আহোম ভাষাত মই যিটো চোলা পিন্ধি আছোঁ এই চোলাটোক কয় ফাচু আৰু মেখেলাখনক কয় ফাচিন আৰু যিখন মই লৈ আছো চেলেং বুলি কোৱা হয় আৰু মই মূৰত যিখন মাৰি আছোঁ এইখনক কয় ফা ৰু ফাঁহ মানে কাপোৰ ৰু মানে মূৰ অৰ্থাৎ মূৰত পিন্ধাৰ কাৰণে ফাৰু বুলি কোৱা হয় ৰিহাখনত টাই আহোমসকলৰ যিখন ৰিহা ৰিহাখনত টাইভাষাত লাঙৱাট বুলি কোৱা হয় সেই ৰিহাখন বিশেষকৈ টাই আহোমসকলৰ বোৱাৰীসকলেহে পিন্ধে হয় আৰু যিহেতু আপুনি গীত পৰিচালনা কৰে টাই আহোমৰ নহয় জানো আপোনাৰ পৰা গীত এপাষী মই শুনিব বিচাৰিম আমাৰ টাই আহোমসকলৰ লোক নৃত্য গীতো আছে আৰু আধুনিক গীতো আছে গতিকে আধুনিক গীত এফাশীকে গাইছো গীতৰ কথা দামচা জোনাৰাম চাংগুন ফুকন তেখেত অৱশ্যে আজিৰ এই পৃথিৱীত নাই আৰু তেখেতেই তাই আহোমসকলৰ যিটো তাই জাতীয় সংগীত তেখেতে সেই গীতটো লিখিছিলে আৰু মই তেখেতৰে এটা গীত গাইছোঁ খুব সুন্দৰ গীতৰ কথা দামচা জোনাম চাংগুন ফুকন দিবোৰ আৰু সুৰ মোৰ নিজৰ অসমীয়াত অৰ্থটো হৈছে অহ কুলি উৰি উৰি আহিলেং বিন বিহীন মা যুনা পাছ পাছ চুপমু মামা কাছাং পিহীন তই ন মং মাই পাচ পাছ চুপম মামা কাছাং পিহীন তই ন মং মাই বাক্সা হালবাৰীত হাগ্ৰামা মহিলাৰীৰ সভা বুথ পৰ্যায়ৰ নেতা কৰ্মীৰ বৈঠকত ইউ পি পি এলক তোলা ধুনা হাগ্ৰামা মহিলাৰী কোকৰাঝাৰ আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিত বি পি এফৰ প্ৰাৰ্থীয়ে বিপুল ভোটত জয়লাভ কৰিব বুলি দাবী কৰিছে হাগ্ৰামা মহিলাৰীয়ে দৰং ওদালগুৰি সমষ্টিত বিজেপি কংগ্ৰেছ দলৰ নিজৰ মাজতে সংঘাত হোৱা বুলি দাবী হাগ্ৰামা মহিলাৰীৰ

হ'ব দুজন কেণ্ডিডেটৰ নাম আমি ডিক্লেয়াৰ কৰিম নাইণ্টি নাইন পাৰ্চেণ্ট আমাৰ বি পি এফ দলৰ নেতাসকলে মোৰ নামটোৱে কৈ আছে হাণ্ড্ৰেড পাৰ্চেণ্ট আমি জিকিম কাৰণ এতিয়া যিটো লিখা গ'ল যিমানবোৰ বি টি চি অ' অঞ্চলত ধৰ্মাৱলম্বী আছে ভাষা ভাষী আছে জাতিগোষ্ঠী আছে বড়ো মুছলিম নেপালী ৰাজবংশী বঙালী গাৰো আদিবাসী ৰাভা চৰণীয়া আপোনাৰ মদাহী চুত্ৰধৰ্ষ সকলোৱে দলে বলেও ওলাই পেলাই এই এতিয়া চৰকাৰৰ প্ৰতাৰণা উত্তৰ দিব বিচাৰিছে আৰু বি পি এফ দলে অল্টাৰনেটিভ মানে অপশ্যন এটা অপশ্যন অপশ্যন আছে পাৰ্টী গতিকে সেই বি পি এফ দলকে ভোট দি পেলাই জিকাই দিবৰ কাৰণে সকলোৱে সাজু হৈছিল হোজে হাম হস্পিটেলৰ চিকিৎসকক গ্ৰেপ্তাৰ মাৰপিটৰ ঘটনাত জড়িত অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসকগৰাকীক গ্ৰেপ্তাৰ হৈছে হস্পিটেলখনৰ চিকিৎসক শচীন যাদৱ হস্পিতালখনৰ এজন নিৰাপত্তাৰক্ষীকো গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হোৱা নিৰাপত্তাৰক্ষীজনৰ নাম হৈছে সুৰজিত দত্ত সুৰজিত দত্ত হাম হস্পিটেলৰ নিৰাপত্তাৰক্ষী কিছু সময় গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসক শচীন যাদৱক চিকিৎসক শচীন যাদৱে প্ৰহাৰ কৰিছিল একাংশ লোকক হাম হস্পিটেলত কৰ্তব্যৰত অৱস্থাতে গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসকগৰাকীক দেওবাৰে দিনৰ ভাগত ৰোগী আৰু অভিভাৱকৰ সৈতে সংঘাতত লিপ্ত হৈছিল হাম হস্পিটেলৰ চিকিৎসক আৰু নিৰাপত্তাৰক্ষীগৰাকী চিকিৎসক আৰু নিৰাপত্তাৰক্ষীয়ে মিলি প্ৰহাৰ কৰিছিল মুৰঝাৰৰ পৰা অহা ৰোগী আছিছ মেহৰাৰ লগতে পিতৃ ৰহিমদ্দিনক আৰু তাৰপিছতে গ্ৰেপ্তাৰ কৰা হয় চিকিৎসক শচীন যাদৱ নামৰ চিকিৎসকগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে লগতে এজন নিৰাপত্তাৰক্ষীকো গ্ৰেপ্তাৰ কৰিছে সুৰজিত দত্ত নামৰ নিৰাপত্তাৰক্ষীক গ্ৰেপ্তাৰ কৰিছে হোজাই হাম হস্পিটেলৰ চিকিৎসকক গ্ৰেপ্তাৰ কৰা হৈছে মাৰপিটৰ ঘটনাত জড়িত অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে চিকিৎসক আৰু নিৰাপত্তাৰক্ষীগৰাকীক গ্ৰেপ্তাৰ হৈছে চিকিৎসক শচীন যাদৱ আৰু নিৰাপত্তাৰক্ষী সুৰজিত দত্ত সুৰজিত দত্ত হৈছে হাম হস্পিটেলৰ নিৰাপত্তাৰক্ষী ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে শচীন যাদৱ আৰু সুৰজিত দত্তক প্ৰহাৰ কৰিছিল একাংশ লোকক হাম হস্পিতালত কৰ্তব্যৰত অৱস্থাতে গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে চিকিৎসক আৰু নিৰাপত্তাৰক্ষীগৰাকীক দেওবাৰে দিনৰ ভাগত ৰোগী আৰু অভিভাৱকৰ সৈতে সংঘাতত লিপ্ত হৈছিল চিকিৎসক আৰু নিৰাপত্তাৰক্ষীগৰাকীক চিকিৎসক আৰু নিৰাপত্তাৰক্ষীয়ে মিলি প্ৰহাৰ কৰিছিল মোৰাজাৰৰ পৰা অহা ৰোগী আছিছ মেহেৰৰ লগতে তেওঁৰ পিতৃ ৰহিম উদ্দিনকো আজি জাগ্ৰড়ত ভাৰ্চুৱেলী ছেমি কণ্ডাক্টৰ প্ৰকল্প আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাতাইছ হাজাৰ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্প আধাৰশিলা অনুষ্ঠানত সমবেত হ'ব বিছ হাজাৰৰো অধিক লোক পুৱা ন বজাত প্ৰকল্পস্থলীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তাৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেলী আধাৰশিলা স্থাপন কৰিব দেশৰ অন্যতম সৰ্ববৃহৎ প্ৰকল্প প্ৰকল্পস্থলীত ব্যাপক প্ৰস্তুতি চলাইছে মৰিগাঁও জিলা প্ৰশাসনে টাটা গ্ৰুপৰ এই বৃহৎ বিনিয়োগ হ'ব অসমৰ ইতিহাসত সৰ্ববৃহৎ ব্যক্তিগত খণ্ডৰ বিনিয়োগ আৰু কিছু সময়ৰ পিছতে পুৱা ন বজাত মুখ্যমন্ত্ৰী উপস্থিত হ'ব আৰু তাৰপিছতে প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেলী মুকলি কৰিব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ আধাৰশিলা ভাৰ্চুৱেলী আধাৰশিলা স্থাপন কৰিব অন্যতম সৰ্ববৃহৎ এই প্ৰকল্প ইতিমধ্যে ব্যাপক প্ৰস্তুতি চলাই থকা হৈছে আমি পোনপটীয়াকৈ সংযুক্ত হৈছো পৱনজ্যোতি ডেকা হৈছে মৰিগাঁৱৰ সাংবাদিক প্ৰণৱজ্যোতি আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু কিছু সময়ৰ পিছতে ন বজাত ভাৰ্চুৱেলি মুকলি হ'ব নিশ্চয়কৈ প্ৰিয়ংকা আচলতে পেপামলিত যি এই অঞ্চল এই অঞ্চল আচলতে আজি ভাৰ্চুৱেলী প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰে আচলতে ভাৰ্চুৱেলী জ্ঞান্যাস কৰিব আৰু এই অনুষ্ঠান উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা স্থানীয় মন্ত্ৰী পিজু হাজৰিকীয়াকৈ ধৰি অসম চৰকাৰৰ বিভিন্নজন মন্ত্ৰী বিধায়ক আচলতে ইয়াত উপস্থিত থাকিব আৰু যি প্ৰস্তুতি প্ৰস্তুতি আমি দেখাবলৈ চেষ্টা কৰিছোঁ প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আয়োজক সমিতি আৰু এই যি অনুষ্ঠান অনুষ্ঠিত হ'ব তাৰ লগত আচলতে চোকা দৃষ্টি ৰাখিছে যিসকল কাৰ্যকৰ্তা আমি সঁচাকৈ বৃহৎ ডাঙৰ প্ৰস্তুতি আজি যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰ্চুৱেলি আমাৰ মাজত থাকিব আৰু উপস্থিত থাকিব আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা তেখেতো উপস্থিত থাকিব আৰু কেবিনেটৰ বহুত কেইজন মন্ত্ৰী থকাৰ সম্ভাৱনা আছে সেইকাৰণে বৃহৎ এটা প্ৰস্তুতি আপোনালোকে দেখিছে বহুত ডাঙৰ প্ৰস্তুতি লোকে লোকাৰণ্য হৈ পৰিব কিছু দেৰি পিছত সঁচাকে কিমান মানুহ আমি যিহেতু আশা কৰা মতে বা যি ধৰণে আজি আমাৰ জাগিৰতা মানুহে মুখ্যমন্ত্ৰী মহোদয়ক সন্মান কৰে বা তেখেতলোকে চাপৰ্ট কৰে বা বিজু হাজৰিকাদেৱক যেনেকে মৰম দিয়ে ত' আমি সেইমতে ভাবিছো ত্ৰিশ হাজাৰ বা পয়ত্ৰিশ হাজাৰ মানুহ নিশ্চয় আমাৰ মাজত আহিব তেনে এটা সম্ভাৱনা আমি কৰি থৈ নিশ্চয়কৈ নিশ্চয়কৈ আচলতে ইয়াতে ত্ৰিছৰ ত্ৰিছশৰ পৰা পয়ত্ৰিছ হাজাৰ লোক আহিব আৰু ইতিমধ্যেই মানুহ অহা আৰম্ভ কৰিছে আৰু এনেদৰে যি প্ৰস্তুতি প্ৰস্তুতি সম্পন্ন আৰু এই যি বহু কোটি টকাৰ যি প্ৰকল্প এই প্ৰকল্পক প্ৰায় আচলতে ৰাজ্যবাসী সন্তোষ প্ৰকাশ কৰাৰ লগতে মৰিগাঁও জিলাৰ সন্তোষ প্ৰকাশ কৰিছে কিয়নো এই যি এই যি উন্নয়ন এই উন্নয়নৰ ধাৰা অব্যাহত ৰাখিছে অসম চৰকাৰে আৰু এই যি বিকাশ যাত্ৰা এই বিকাশ যাত্ৰাত আচলতে আমাৰ মৰিগাঁওবাসীও যি জড়িত হ'ব পাৰে আচলতে নিশ্চয়কৈ আনন্দিত হৈছে দাদা আপোনাৰ পৰা চমুকে প্ৰস্তুতি হিচাপে আমাৰ খুবেই ধুনীয়া প্ৰস্তুতি হৈ আছে এতিয়া বৰ্তমান আমাৰ অসমৰ অলপ পিছতে মন্ত্ৰী ছাৰু আহি পাবহি আমাৰ স্থানীয় বিধায়ক হিচাপে আৰু আমাৰ মাননীয় মন্ত্ৰী ছাৰু এটা আছেই জাগিদতে আছে আৰু আমাৰ ত্ৰিছৰ পৰা পঁয়ত্ৰিছ হাজাৰ মানুহ আমি টাৰ্গেট কৰিছোঁ তেনেকে মানুহ আমাৰ আহিব আৰম্ভ কৰিছে নিশ্চয়কে নিশ্চয়কে এনেদৰে আচলতে যি সোধ বৈছে আমি দৃশ্য দেখাছো স্থানীয় যিসকল মহিলা তেখেতসকলে সভাস্থলীত অহা আৰম্ভ কৰিছে আৰু এ সময় দিয়া হৈছে আচলতে নটা নটা বজাৰ লগে লগে সভা আৰম্ভ হব আৰু এই সভাক লৈ আচলতে জাগুৰ লগতে মৰিগাঁওবাসী খুব আশা বাট চাই আছে প্ৰিয়ংকা হয় নিশ্চয়কৈ আৰু কিছু সময়ৰ পিছতে আধাৰশিলা স্থাপন কৰিব টাটা গ্ৰুপে নিৰ্মাণ কৰিব এ আধাৰশিলা এই প্ৰকল্প ইতিমধ্যে সৰ্ববৃহৎ প্ৰকল্প ভাৰ্চুৱেলী আধাৰশিলা স্থাপন কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু কিছু সময় পিছতে অৰ্থাৎ পুৱা ন বজাত প্ৰকল্পস্থলীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তাৰপিছতেই প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেলী আধাৰশিলা স্থাপন কৰিব ধন্যবাদ জনাইছোঁ প্ৰণৱজ্যোতি আপোনাক আগন্তুক লোকসভা নিৰ্বাচনক লৈ ওদালগুৰিত বিজেপিৰ ব্যাপক তৎপৰতা জিলাখনৰ বিজেপি পৰিষদ আৰু কাৰ্যবাহী সদস্যসকলে গাঁৱে গাঁৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ বিজেপি সাংসদ দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ বিজেপি কৰ্মীসকলৰ বৰ্তমান দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ বিভিন্ন স্থানত প্ৰচাৰ চলাইছে আৰু বিপুল ভোটত জয়ী হ'ব বুলি আশা কৰিছে দিলীপ শইকীয়াৰ ৰিপুঞ্জয়ৰ এক বিশেষ প্ৰতিবেদন আৰু উন্নয়নৰ বাৰ্তালৈ গাঁৱে গাঁৱে বিজেপিৰ প্ৰাৰ্থীগৰাকী ঘূৰিবলৈ আৰম্ভ কৰিছে বৰ্তমান দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী হৈছে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু দিলীপ শইকীয়াৰ হৈ এইসকল লোকে দিনে ৰাতিয়ে প্ৰচাৰ চলাই আছে আৰু পোনে পোনে এইসকল লোকৰ পৰা যিহেতু ই এম আছে ইয়াত টি চি এছ চি চেয়াৰমেনৰ পৰা আৰম্ভ কৰি বিজেপিৰ কাৰ্যকৰ্তাসকল আছে আৰু তেওঁলোকে কিদৰে এইবাৰ লোকসভা নিৰ্বাচনত দৰং ওদালগুৰিৰ পৰা দিলীপ শইকীয়াক দ্বিতীয়বাৰৰ বাবে বিজয়ী কৰাব মই পোনে পোনে কাৰ্যবাহী সদস্যগৰাকীৰ পৰা মই জানিবলৈ চেষ্টা কৰিম কি কি আপোনালোকৰ আদৰ্শ আৰু কি কি নীতিৰে আচলতে দিলীপ শইকীয়াক দ্বিতীয়বাৰৰ বাবে নিৰ্বাচন কৰিব তো ৰাইজে বিজেপি চৰকাৰৰ যিটো উন্নয়নৰ গতি এই গতিৰ প্ৰতি বিশ্বাস ৰাখি আমাক নিশ্চয় ভোট দিব আৰু মঙ্গলদৈ লোকসভা সমষ্টি বা এতিয়া দৰং ওদালগুৰি লোকসভা সমষ্টি বিজেপিৰ কাৰণে এটা খুব মচৃণ চিট তো ইয়াৰ ইতিহাসে কয় ইয়াৰ বিছ বছৰীয়া ইতিহাসে কয় ইয়াৰ জনগাঁথনিয়ে কয় বিজেপিৰ কাৰণে এটা সুন্দৰ চিট আৰু আমি প্ৰধানমন্ত্ৰী মোদীদেৱে বা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে বা আমাৰ ইয়াত যিহেতু বি টি চি অঞ্চলৰ ইয়াৰ পাৰিষত আমাৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো দেৱে যিধৰণৰ উন্নয়নৰ ধাৰা লৈ আমাৰ জনসাধাৰণক আগবঢ়াই নিছে সেই ধাৰাক বিশ্বাস ৰাখিয়ে নিশ্চয় ভোট দিব বুলি মই আমি আশাবাদী মুদৈবৰী মণ্ডলৰ সভাপতিগৰাকী আছে কি ক'ব কেনেকুৱা কৌশলৰে আপোনালোকে জিকাব আমি যিহেতু সংগঠনৰ মানুহ আমি জানো গাঁৱে ভূঞে আমি সততে ঘূৰিয়েই থাকোঁ ইয়াত কোনো নিগেটিভ চিন্তাই নাই আৰু আমাৰ সংগঠন যথেষ্ট মজবুত আৰু আমাৰ সংগঠন বুলিয়ে নহয় আমি সাধাৰণ সৰ্বসাধাৰণ মানুহৰ লগত আমি ঘূৰি ফুৰোঁ আমি জানো সকলোৱে বিচাৰিছে দিলীপ দাক আৰু বিজেপি চৰকাৰখনে যিখিনি কলে বিসম্বাদ কৰিছিল দুই এজনে বিসম্বাদ কৰি আছিলে